ৰাছিয়াৰ পাছত এতিয়া আহা ভাৰত। লুনা 25ৰ পতনৰ পিছত হস্তম চন্দ্ৰযান 3 লক্ষ্য সিদ্ধিৰ বাবে সাজু ইছৰো। উৎসাহ আৰু উদ্দীপনাৰ মাজেৰে অন্তিম ক্ষণত উপনীত হৈছে কি বহু চৰ্চিত ভাৰতৰ তৃতীয়টো চন্দ্ৰ অভিযান। এদিন পূৰ্বে সফলতাৰে চন্দ্ৰৰ অন্তিম কক্ষপথত লেণ্ডাৰ বিক্ৰম অৱস্থান কৰোৱাৰ পাছত এতিয়া অৱতৰণৰ বাবে সাজু হৈছে ইছৰোৰ বিজ্ঞানী। চন্দ্ৰৰ যি প্ৰি লেণ্ডিং অৰ্বিটক ৰাছিয়াৰ লুনা 25ে অৱতৰণ কৰাৰ সময়তে ধ্বংসপ্ৰাপ্ত হৈছিল, সেই প্ৰত্যাহ্বান অতিক্ৰম কৰি নিৰ্দিষ্ট অৰ্বিটত অৱস্থান কৰিছে ভাৰতৰ চন্দ্ৰযান। চন্দ্ৰপৃষ্ঠৰ পৰা ন্যূনতম 25 কিলোমিটাৰ দূৰত্বত এতিয়া ঘূৰি আছে লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান। 23 আগষ্টৰ সন্ধিয়া 6 বজাত অৱতৰণৰ বাবে সকলো ধৰণৰ পৰীক্ষা নিৰীক্ষা সম্পন্ন কৰিছে বিজ্ঞানীসকল, কিয়নো চন্দ্ৰপৃষ্ঠত ছফ্ট লেণ্ডিং কৰাব নোৱাৰিলে সকলো প্ৰচেষ্টা অথলে যাব ইছৰোৰ। সেয়ে এতিয়াও ইছৰোৰ সন্মুখত আছে অন্যতম প্ৰধান প্ৰত্যাহ্বান। 2019ৰ চন্দ্ৰযান 2 ইছৰোৰ সৈতে সংযোগ বিচ্ছিন্ন হোৱাৰ প্ৰধান কাৰণটোৱে আছিল ছফ্ট লেণ্ডিং, যি কাৰণত চন্দ্ৰপৃষ্ঠত অৱতৰণৰ পিছতে ধ্বংসপ্ৰাপ্ত হৈছিল চন্দ্ৰযানটো। এইবাৰ এই ক্ষেত্ৰত অধিক সাৱধান হৈছে ইছৰোৰ বিজ্ঞানী। পূৰ্বৰ ভুলৰ যাতে পুনৰাবৃত্তি নহয় তাৰ বাবে প্ৰি লেণ্ডিং কক্ষপথৰ পৰাই সতৰ্কতা অৱলম্বন কৰিছে তেওঁলোকে। বিশেষকৈ লুনা 25 পতনৰ পিছত ইছৰোৰ সাৱধানতা আৰু অধিক বৃদ্ধি পাইছে। 23 আগষ্টৰ সন্ধিয়ালৈ এতিয়া অকল ভাৰতবাসীয়ে নহয় অপেক্ষা কৰিছে বিশ্ববাসীয়ে, কিয়নো এই দিনটোতে চন্দ্ৰ অধ্যয়নৰ এক নতুন অধ্যায় সূচনা হোৱাৰ লগতে ইতিহাস ৰচনা কৰাৰ পথত ভাৰত। নিউজ 18 অসম নৰ্থ ইষ্ট।